এয়া তিল আৰু গুড়ৰ মিক্স হয়। প্ৰথমতে তিলখিনি ধুই মই ভালদৰে ভাজি লৈছোঁ আৰু তাৰপৰা মিক্সিত খুন্দি লৈছোঁ। তাতে গুড়খিনি চকলিয়াই মই দুইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ চামুচেৰে লৰাই আৰু তাৰপিছতে মই এইখিনি বৰা চাউলৰ পিঠাগুড়ি লৈছোঁ। এইখিনিও মই ধুই পেলানি চাউলখিনি জৰ্জৰীয়া হ'লত মিক্সিত খুন্দি লৈছোঁ আৰু এতিয়া মই বনাম এটা ধুনীয়া পিঠা আৰু তাকে আপোনালোকক দেখাবলৈ লৈছোঁ। পিঠাখিনি মই অলপকৈ পানী দি সানি ল'ম। অলপকৈ দি আছোঁ কিয়নো একেবাৰে দি দিয়া নাই, কেঁচা পিঠা হয়, পানী বহুত বেছি নালাগে সানিবলৈ। আৰু এয়া মোৰ হৈ গৈছে প্ৰায় পানী মানে জোখতে হৈ গৈছে আৰু দৰকাৰ নাই, ধুনীয়াকৈ সান খাই গৈছে পিঠাখিনি, ৰেডি হৈ গ'ল। আৰু এতিয়া মই কি কৰিম দেখাই আছোঁ আপোনালোকক, গতিকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে, স্কিপ নকৰিব। এতিয়া মই এনেকৈ এটাকৈ লৈ ল'ম, অকণমান চেপেটা কৰি ল'ম আৰু তাৰপিছত মাজত মই তিল আৰু গুড়খিনি ভৰাই দিম। ভৰাই দুইটা পান্না এনেকৈ বন্ধ কৰি দিম আৰু সুতুলি ষ্টাইল হৈ যাব পিঠাটো আৰু সেয়েহে ইয়াক সুতুলি পিঠা বুলি কয়। মোৰ মায়ে বৰ ধুনীয়াকৈ বনায়, তো মই মাৰ নিচিনা পাৰফেক্ট বনাব পৰা নাই, যদিও মই ট্ৰাই কৰিছোঁ বনাবৰ কাৰণে। মায়ে কিন্তু বহুত ধুনীয়া বনাইছিলে, মাৰ পৰাই শিকা। গতিকে বনালোঁ আৰু আপোনালোককো দেখাইছোঁ, গতিকে আপোনালোকে ট্ৰাই কৰি চাব, খাই কিন্তু খুব টেষ্টি লাগে এই পিঠাটো, মই বহুত ভাল পাওঁ। গতিকে মই এনেদৰে মোৰ চেনেলত ৰাখি থওঁ বুলিয়ে ফাৰ্ষ্ট ট্ৰাই কৰিছিলোঁ আৰু আপোনালোকৰ লগতে শ্বেয়াৰ কৰিলোঁ। আৰু এনেকৈ মই বাকীকেইখিনি পিঠাও বনাই ল'ম। বনাই লোৱাৰ পাছতহে মই কেৰাহীত ভাজিম। পিঠাখিনি অলপ টাইম ৰাখি মই লুটিয়াই দিম। তাৰপিছত বেছি টাইম ভাজি থাকিব নালাগে, কিয়নো বৰা চাউলৰ পিঠা বহুত বেছি ভাজি থাকিলেও টাইট হৈ যায়, তো সেইকাৰণে বেছিকৈ ভাজিব নালাগে। মই পিঠাটো সানোতে নিমখ আৰু গুড় একো দিয়া নাছিলোঁ, তো পিঠাকেইটা বগা হৈছে। আৰু আপোনালোকে যদি গুড় দিলেহেঁতেন পিঠাটো কালাৰটো ৰঙা হ'লহেঁতেন। নিমখ দিব নালাগে, যিহেতুকে মিঠা আছেই। গুড় ইউজ কৰিব পাৰে, কিন্তু মই দিয়া নাই, সেইকাৰণে বগা হৈছে। আৰু পিঠাবোৰ অলপ ফুলি গৈছে, দেখিছে নিশ্চয়, তো সেইকাৰণে দুটামান ফাটি গৈছে মাজে তো আৰু ফাটি যোৱাবোৰ এয়া গুড় আৰু তিলবোৰ বাহিৰলৈ ওলাই যোৱাৰ নিচিনা হৈছে। বাকী ঠিকে আছে, এয়া হৈয়ে গৈছে, কাঢ়িব হৈ যাব। এতিয়া অকণমান সময় ৰাখি মই এতিয়া পিঠাকেইটা কাঢ়ি ল'ম। মোৰ সুতুলি পিঠা ৰেডি হৈ গ'ল আৰু বাকী পিঠাকেইটাও মই এই ৰৈ যোৱা তেলতে ভাজি ল'ম। আৰু আপোনালোকেও এনেদৰে ট্ৰাই কৰি চাবচোন, যিসকলে খাইছে, নোখোৱাসকলে ট্ৰাই কৰি চাব, পিঠাটো খাবলৈ খুব টেষ্টি হয়। থেংক ইউ।